সকল স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেললৈ। আজি গ্ৰেড 3 পৰীক্ষাৰ তৃতীয় দিন আছিলে। তৃতীয় দিনৰ আপোনাৰ আজি কুৱেশ্যনবিলাকো ঠিক ঠাক আছিলে। মই আপোনালোকক যিটো শিফ্ট 3 আছে থাৰ্ড শিফ্টৰ কুৱেশ্যন কিটা মই আপোনালোকক কৈ দিছোঁ, যাতে আপোনালোকৰ কালিলৈ যিসকলৰ পৰীক্ষা আছে বা আগন্তুক দিনত যিসকলৰ আছে আপোনালোকৰ হেল্প হয়। যোৱা দুদিনৰ কুৱেশ্যন দিয়া আছে, যিখিনি কুৱেশ্যন আহিছিলে আপোনালোকে সেইখিনি আপোনালোকে চেক কৰি ল'ব পাৰে, আপোনালোকে চাব পাৰে। চ' আজি প্ৰশ্ন আহিছিলে যে ৱৰ্ডত 3টা প্ৰশ্নই আহিছে আপোনালোকৰ ৱৰ্ড, এক্সেল আৰু পাৱাৰ পইণ্ট। ৱৰ্ডত আপোনালোকৰ আহিছিলে এখন মানে ফৰ্ম বনাব দিছে। ফৰ্মখন আপোনালোকক দিয়া আছিলে, ফৰ্ম বনাব দিছে। ফৰ্মত আপোনালোকৰ যিখন ৱৰ্ডৰ যিটো ফৰ্ম আছিলে তাতে কোনো চাইজ বা ফৰ্মেটিং তেনেকুৱা ধৰণৰ কথা কোৱা নাছিলে। চ' তাতে আপোনালোকৰ হেডাৰত আপোনালোকৰ ৰোল নম্বৰ সেইখিনি ইনচাৰ্ট কৰিব দিছিলে। তাৰপিছত আপোনালোকৰ ফৰ্মখন বনাব দিয়া হৈছিলে। অ'কে, তাত মানে এডমিশ্যন ফৰ্ম টাইপৰ আপোনালোকৰ চব টেক্সট বক্স মানে আপোনালোকে ছাইডত ধৰি লওক নেম, আপোনালোকৰ এড্ৰেছ, আপোনালোকৰ PG এডমিশ্যন, কোনটো ছাবজেক্ট, তেনেকুৱা ধৰণৰ সেই কলমবিলাক আপোনালোকে বনাই ছাইডত আপোনালোকে টেক্সট বক্স দিব লাগে। টেক্সট বক্সৰ কোনো ধৰণৰ তাতে মানে চাইজ হেৰি কৰা নাছিলে। খালি আপোনালোকৰ যিবিলাক বৰ্ডাৰ আছিলে, বৰ্ডাৰবিলাক নৰ্মেল লেন্থৰ নহয়, অকণমান ডাঙৰ হাইলাইট কৰা বল্ড টাইপৰ হয়। অ'কে, চ' সেইখিনি আপোনালোকে তেনেকৈ বনাব লাগিছিলে, লাষ্টত ডেট আৰু ছিগনেচাৰ। চ' এইটো বেছি টান নহয়, ৱৰ্ডৰটো সহজে আছিলে। দ্বিতীয়টো এক্সেলৰ দিয়া হৈছিলে। এক্সেলত আপোনালোকৰ 3খন শ্লাইড আপোনালোকে বনাব লাগে। এক্সেলত 3খন শ্লাইড আপোনালোকে বনাব লাগিছিলে। শ্লাইড মানে হৈছে কি, এক্সেলৰ তিনিটা ৱৰ্কশ্বিট আপোনালোকে বনাব লাগে। প্ৰথম ৱৰ্কশ্বিটত আপোনালোকৰ যিখন এখন টেবুল দিয়া আছিলে, সেই টেবুলখন যিখিনি আপোনালোকৰ বস্তু দিছিলে, সেই টেবুলখনৰ মিনিমাম ভেলু, মেক্সিমাম ভেলু আৰু এভাৰেজ ভেলু আপোনালোকে উলিয়াব লাগে সেইখন ফাৰ্ষ্ট শ্লাইডত। দ্বিতীয় শ্লাইডত আপোনালোকে গ্ৰাফ বনাব লাগে। অ'কে, গ্ৰাফখন সেই যিটো আপোনালোকে ভেলুখিনিৰ যিখিনি তাত দিয়া হৈছিলে তাৰ গ্ৰাফ আপোনালোকে বনাব লাগে। তৃতীয়তে আপোনালোকে যি ফৰ্মুলা ইউজ কৰি পেলাই আপোনালোকে মিনিমাম, মেক্সিমাম বা এভাৰেজ ভেলু আপোনালোকে পাইছিলে, সেই ফৰ্মুলাখিনি আপোনালোকে শ্ব' কৰিব লাগে তৃতীয়খন যিটো ৱৰ্কশ্বিট আছে। চ' সেইটোৱে আছিলে। আৰু এই এক্সেলৰ আপোনালোকে যিখিনি ৱৰ্কশ্বিট আছিলে, সেই ৱৰ্কশ্বিটখিনি আপোনালোকক পৰ্ট্ৰেইট মডত কৰিবলৈ দিয়া হৈছিলে আৰু তাতে ফণ্ট চাইজ দিয়া আছিলে। ফণ্ট চাইজটো আপোনালোকে সেই হিচাপত আপোনালোকে চিলেক্ট কৰি ফণ্ট চাইজটো আপোনালোকে তাতে দিব লাগিছিলে। তৃতীয় প্ৰশ্ন আপোনালোকৰ হৈছে যে পাৱাৰ পইণ্টৰ আছিলে। পাৱাৰ পইণ্টত আপোনালোকৰ 5খন শ্লাইড দিয়া হৈছিলে। 5খন শ্লাইডত প্ৰত্যেকখন শ্লাইডতে আপোনালোকৰ নিজৰ নাম আৰু ৰোল নম্বৰ আপোনালোকক নাম আৰু কণ্টেক্ট নম্বৰ আপোনালোকক লিখিব দিয়া তাতে ইনষ্ট্ৰাকশ্যন আছে। তাৰ লগতে আপোনালোকৰ প্ৰথম যিখন শ্লাইড আছিলে, সেই শ্লাইডখনত আপোনালোকক টপিকটো আপোনালোকক ডিটেইলকৈ আপোনালোকক লিখিব কোৱা হৈছিলে। অ'কে, চ' দ্বিতীয়টোত আপোনালোকৰ দ্বিতীয় যিখন শ্লাইড আছিলে তাত স্পৰ্টছ আপোনালোকৰ কাণ্ট্ৰিৰ অ'কে, স্পৰ্টছ এক্টিভিটি অফ কাণ্ট্ৰি মানে আমাৰ কাণ্ট্ৰিৰ সেইটো লিখিবলৈ দিয়া হৈছিলে। সেইটো আপোনালোকৰ জাষ্ট টপিকটো দিছে, আপোনালোকে কি লিখে সেইটো আপোনালোকৰ কথা। তৃতীয়টো আপোনালোকৰ ফেভাৰিট স্পৰ্টছ পাৰ্চনৰ কথা লিখিবলৈ কোৱা হৈছিলে। তাতে আপোনালোকে বুলেট পইণ্ট দিয়ে বা কিবা দি পেলাই আপোনালোকে লিখিব পাৰিলে হয়। চ' মানে তাতে 3টা আপোনালোকৰ কলম দিছিলে। থাৰ্ড যিখন শ্লাইড হয় তাতে প্ৰথমটো হৈছিলে পাৰ্চন, আপোনালোকৰ কোনজন খেলুৱৈ আপোনালোকৰ ভাল লাগে। দ্বিতীয় আপোনালোকৰ কলমটোত হৈছে কোনটো গেম আপোনালোকৰ ভাল লাগে। তৃতীয়টো আপোনালোকৰ কাণ্ট্ৰি অফ অৰিজিন, অৰ্থাৎ সেই গেমটোৰ অৰিজিন কাণ্ট্ৰি কোনটো। তো তেনেকুৱা ধৰণৰ সেইখিনি আপোনালোকে 3টা কলমত সেইখিনি লিখিব লাগে। চতুৰ্থ যিখন আপোনালোকৰ শ্লাইড আছিলে, সেইখনত আপোনালোকক ড্ৰবেকছ অফ স্পৰ্টছৰ কথা আছিলে, স্পৰ্টছৰ ড্ৰবেক আৰু কাণ্ট্ৰি উল্লেখ কৰা আছিলে ঘানা বুলি। অ'কে, চ' তাৰ ওপৰত আপোনালোকে লিখিব লাগে বা আপোনালোকে সেইটোৱে বহাই থৈ আহিছে সেইটো নাজানো। 5 নম্বৰৰ যিখন শ্লাইড আছিলে তাতে আপোনাৰ পিকচাৰ আৰু ক্লিপাৰ্ট এটা ইনচাৰ্ট কৰিবলৈ দিয়া হৈছিলে। চ' ক্লিপাৰ্ট আৰু এখন শ্লাইডত দিবলৈ দিয়া হৈছিলে, সেইটো ভালকৈ মই গম নাপাওঁ। কিন্তু তাতে পিক আৰু ক্লিপাৰ্ট আপোনালোকক ইনচাৰ্ট কৰিবলৈ দিয়া হৈছে। পিকচাৰ আপোনালোকে ইনচাৰ্ট কৰিব পাৰে শ্লাইডত, আৰু ক্লিপাৰ্ট বুলি আপোনালোকৰ যিটো টাচ বাৰ থাকে আপোনালোকে তাৰ পৰা ক্লিপাৰ্ট আপোনালোকে ইনচাৰ্ট কৰিব পাৰে। চ' এইখিনি মোটামুটি প্ৰশ্ন বৰ বিশেষ টান বুলি মই নকওঁ, একেবাৰে যিসকলে কৰি থাকে তেওঁলোকৰ বাবে বহুত সহজ। চ' ৱৰ্ডৰ যিটো কুৱেশ্যন আহিছে যথেষ্ট ভাল। আপোনালোকৰ যিহেতু ফৰ্মখন আপোনালোকৰ দিয়াই আছে, চ' বিহাৰ ইউনিভাৰ্চিটি নে কিবা বুলি সেইটো দিছিলে। চ' সহজে বাৰু, ইমান বৰ বিশেষ টান বুলি মই নকওঁ। এক্সেলৰখিনিও যিসকলে কৰিব পাৰে তেওঁলোকৰ ভাল প্ৰশ্ন আহিছে বুলিয়ে ক'ব লাগিব। আপোনালোকে যদি ফাৰ্ষ্ট শিফ্ট আৰু ছেকেণ্ড শিফ্টৰ যদি আপোনালোকৰ তাত প্ৰশ্ন আছে আপোনালোকে দিয়ক, যাতে অন্য লোকসকলেও পায় আৰু তেওঁলোকৰো হেল্প হয়। চ' এইটো আছিলে আজি থাৰ্ড শিফ্টৰ প্ৰশ্ন। আৰু বেলেগ যদি কিবা থাকে আৰু আপোনালোকৰ ওচৰলৈ লৈ আহিম। চ' আজিলৈ ভিডিঅ' ইমানেই আছিলে। নতুন ভিডিঅ'তে আকৌ লগ পাম। কিন্তু কওঁ যে কালিলৈ চতুৰ্থ দিনা যাৰ পৰীক্ষা আছে ভালদৰে দিব আৰু প্ৰশ্নবিলাক চাই ল'ব পাৰে, আপোনালোকৰ হেল্প হ'ব পাৰে। আৰু আগলৈও শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ ফ্ৰেণ্ড বা তেনেকুৱা বেলেগ কোনেও চাই পেলাই যাতে তেওঁলোকৰ হেল্প হয়। চ' ধন্যবাদ, আকৌ লগ পাম।